So hello everyone, welcome to a new video. আপোনালোক যদি WhatsAppত প্রায় active হৈ থাকে, প্রায় সকলোখিনি WhatsAppত active হৈ আছে, আজি ৰাতিপুৱাৰ পৰা বা দুপৰীয়াৰ পৰা এটা status চকুৰ হ'ব, সকলোৰে চকুত পৰিছে থাকে, mainly যোমা যিহেতু যোৰহাট ডিষ্ট্ৰিক্টৰ হয়, তো যোৰহাটৰ যিমানখিনি প্রায় মোৰ কণ্টেক্টৰ আছে, প্রায় অলমোষ্ট বহুতখিনি মানুহে এটা status দি থৈছে যে পকাখন, ঘৰৰ পকাখন ৱেট হৈছে, suddenly পানী ওলাব ধৰিছে ভিতৰৰ পৰা কিছুমানে কৈছে ভূমিকম্প আহিব পাৰে নেকি কিছুমানে কৈছে কিছুমানে অকণমান লাইটলি লৈছে বস্তুটো কৈছে যে কংগ্ৰেছৰ দিনত এনেকৈ ৱেট হোৱা নাছিল এতিয়া বিজেপিৰ দিনত হৈছে চ' কিছুমানে কৈছে এইবিলাক বেয়া দিন আহিছে ৰাহু কেতু এইবিলাক অন্ধবিশ্বাসৰ কথা আহিছে কিছুমান কিন্তু ইয়াৰ মেইন ৰিজনটো হৈছে আমি চাইণ্টিফিকেলি যদি চাবলৈ যাওঁ কণ্ডেনচেশ্যন চ' ক্লাছ এইট মানত হয়তো ছেভেন এইটত নৰ্মেল যিখন ছায়েন্স ছাবজেক্ট থাকে তাতে কণ্ডেনচেশ্যন ৱৰ্ডটো পোৱা যায় আৰু কণ্ডেনচেশ্যন ডেফিনেশ্যনটো কি চব মই আমি যদি গুগলত চাৰ্চ কৰি চাওঁ কণ্ডেনচেশ্যন মানে কি চ' মই আপোনালোকক দেখাই দিছোঁ ইয়াতে কণ্ডেনচেশ্যন চ' হোৱাট ইজ কণ্ডেনচেশ্যন যদি মাৰি চাই আপোনালোকে দুটা ডেফিনেশ্যন লগে লগে ওলাই যায় স্মল ড্ৰপছ অফ লিকুইড that are formed when warm air touches the cold surface first definition and secondly the process of changing a gas to a liquid second definition the ki bujhaise sok mainly ma jurhat kotha kosu de okhomor belek belek jaga tu kobo pare kotha tu jurhatot ki hoise last ek hopta 10 din opor okol borokhune di asil okol borokhun continuously rati pa hui thar par ami borokhunor botorai dekha pai asu thik ase aru aji suddenly rod ulalise aji suddenly bahut garam porise so iman din opor je বৰষুণ দি আছিল বতৰটো ঠাণ্ডা হৈ আছিল আমাৰ ঘৰৰ পকাখনো ঠাণ্ডা হৈ আছিল আজি ছাডেনলি ৰ'দ ওলোৱাৰ কাৰণে বাহিৰৰ যিখিনি বতাহ সেইখিনি গৰম হ'বলৈ ধৰিলে তো বাহিৰৰ বতাহখিনি ভিতৰলৈতো সোমাই ঘৰৰ ভিতৰলৈ হ'বলৈ বতাহ সকলো জেগাতে যাব পাৰে নহয় জানো তো ভিতৰলৈ সোমাই যেতিয়া পকাত টাচ কৰিলে গৰম বতাহে যেতিয়া ঠাণ্ডা বস্তু এটা টাচ কৰে সি লগে লগে কি হৈ যায় লিকুইডলৈ ট্ৰান্সফাৰ হৈ যায় সেইটোৱে কণ্ডেনচেশ্যনৰ ডেফিনেশ্যন একৰ্ডিং টু ছায়েন্স ক্লাছ ছেভেন এইটতে আছে So when liquid, when gas changes into liquid, that is known as condensation. So condensation is the warm water is in our pocket. Liquid is transferred to the weight. This is the weight of the weight. So if you have any reason, if you have any reason, if you have any reason, you don't have any reason. So your background is science. Science is perfect. আনচাৰ পোৱা যায় কিহৰ কাৰণে হৈছে কিয় হৈছে চ' আপোনালোকে যদি জনা নাছিল ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে বেলেগ মানুহ অন্ধবিশ্বাসত নপৰে আৰু যদিও জানে তেতিয়াহ'লে কোনোবাই যদি এনেকুৱা ষ্টেটাছ দেখিছে যে ভূমিকম্প আহিব পাৰে ভয় খাইছে এই ৰাহু কেতুৰ কাৰণে হৈছে তেওঁলোককো ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক বা আপোনালোকে নিজেই কৈ দিয়ক যে এইটো কিহৰ কাৰণে হৈছে ঠিক আছে ভিডিঅ'টো ইয়াতে এৰি দিছোঁ বেছি দীঘলীয়া নকৰোঁ থেংক ইউ ছ' মাছ